নমস্কাৰ বন্ধুসকল, মই ৰাজম, মই সকলোকে স্বাগতম জনাইছোঁ। মই এতিয়া বৰ্তমান আছোঁ আদাবাৰীত। আদাবাৰীত যিখন নতুন পাৰ্ক খুলিছে সেইখনত আছোঁ। গতিকে বলক গোটেই পাৰ্কখন আপোনালোকক দেখুৱাওঁ। পাৰ্কখনৰ নাম হৈছে অটল উদ্যান আৰু ইয়াতে কাউণ্টাৰৰ ওপৰত আপোনাৰ গোটেই লিষ্টখন মাৰি থোৱা আছে টিকেটৰ গোটেইখিনি। 12ৰ পৰা 60 বছৰলৈকে 20 টকা টিকেট। গতিকে মই এখন টিকেট ল'লোঁ 20 টকা ল'লে। বলক ভিতৰলৈকে সোমাই যাওঁ, টিকেটটো দেখাই দিওঁ এবাৰ এওঁলোকক। এইখনে হৈছে এণ্ট্ৰি গেট। এণ্ট্ৰি গেট সোমোৱাৰ লগে লগে এই ডাঙৰ ৱালখন আছে, গোটেই ৱাল আৰ্টেৰে ভৰ্তি আছে এই ৱালখন। ৱাল আৰ্টবোৰ সঁচাই বহুত ধুনীয়া হয়, আপোনাৰ গ'ল্ডেন আৰু চিলভাৰ টাচত বনাই থোৱা আছে গোটেই। অলপ এণ্টিক লুক দি পেলাই গোটেই ৱালটো আপোনাৰ ৱাল আৰ্টবোৰ বনাইছে। মই প্ৰথমতে আপোনাৰ গোটেই লেফ্ট ছাইডখিনি চাই আহোঁ, তাৰপিছত আকৌ ৰাইট ছাইডে আহিম বাৰু। এতিয়া লেফ্ট ছাইডখিনি চাই আহোঁ। এইখন ডেক'ৰেটিভ বেঞ্চ যে দেখিছে আপোনালোকে, এইখন গোটেই বেম্বো দি বনোৱা হয়। আপোনালোক ভিতৰৰ পৰা দেখুৱাই দিছোঁ, এইটো আপোনাৰ এনেকুৱা অলপ ডিজাইন কৰি বনাইছে, গোটেইটো বেম্বো দি বনোৱা হয়। ইয়াতে আপোনালোকে সৰু চে পুখুৰীও বনাই ৰাখিছে, মই দেখাইছোঁ আপোনালোকক। এইটো আপোনাৰ সৰু পুখুৰী এটা বনাই ৰাখিছে। এইবোৰত আপোনাৰ ৰাতি আহিলে বেছি ভাল লাগিব, গতিকে ৰাতি বহুত বস্তু আপোনাৰ দেখা নাপায় কেমেৰাত, গতিকে মই আপোনাক সেইকাৰণে দিনতে দেখুৱাই আছোঁ। মই ৰাতিৰ ফটো কেইখনমান আপোনালোকক দি দিম বাৰু। এইফালে আছে আপোনাৰ চিলড্ৰেন প্লে গাৰ্ডেন, গোটেইটো বহুত বেছি নাই, অলপমানে আছে কিন্তু ভালেখিনি আছে ইয়াতে। আৰু এইফালেও এটা ফাউণ্টেন আছে, ফাউণ্টেনটো ৰাতিহে চলাই চাগে, দিনত নচলায়। আৰু গোটেই এইবোৰ ৰেষ্টৰুম, এই জেগাখিনিয়ে বহুত ধুনীয়া দেখিবলৈ। ইয়াতে চাগে ফটো চটো তুলিবলৈ বহুত ভাল হ'ব ৰাতি। মই আপোনালোকক ভিতৰৰ পৰা দেখাইছোঁ ৰেষ্টৰুমবোৰ ভিতৰৰ পৰা এনেকুৱা দেখি। ইয়াতে গোটেই আপোনাৰ এনেকুৱা মাৰ্বলেদি শ্লেব বনোৱা আছে বহিব পৰা, এনেকুৱা আপোনাৰ 3টা আছে, এইফালে এটা, এইটো এটা, এনেকুৱা 3টা আছে। আৰু সেইফালে আপোনাৰ য়োগা ৰুমটো আছে। এইফালে কেইখনমান ঝুলনা আছে, ঝুলি আছে কেইখনমান ঝুলনাত। আৰু এনেকুৱা ৱালবিলাকতো গোটেই আৰ্ট কৰি থোৱা আছে, আপোনালোকে দেখিছে ৱালবিলাকত গোটেই আৰ্ট কৰি থোৱা আছে। এইখন হৈছে আপোনাৰ য়োগা হল, এইটো ধৰক মানুহ যদি মৰ্ণিং ৱাক কৰিব আহে তেতিয়া ইয়াতে য়োগা কৰিব পাৰে, সেইকাৰণে বনাইছে এইটো। য়োগা হলটো বহুত ধুনীয়া হয়, এইটো চাব পাৰে। ইয়াতে দুখন বেঞ্চ লগোৱা আছে এনে বহিব পৰা, ওপৰতো বহুত ধুনীয়াকৈ বনাইছে। ওপৰৰ ফালে গ্লাছ আছে পোহৰৰ কাৰণে। আৰু য়োগা হলৰ পৰা আপোনাক মই গোটেই পাৰ্কটো দেখাইছোঁ কেনেকুৱা দেখি। মই সেইফালে যোৱা নাই এতিয়াও, যামহে, বলক তাতে গৈ চাওঁ কি কি আছে। ইয়াতে এনেকুৱা আপোনাৰ অ'পেন এৰিয়া বহুত বহুত বেছি আছে, ইয়াতে আপুনি বহিব পাৰিব, মানে ঘাঁহত ভালকৈ বহিব পাৰিব, সেইকাৰণে অ'পেন এৰিয়া বহুত ৰাখিছে ইয়াতে। মেক্সিমামখিনি অ'পেন এৰিয়া আছে আপোনাৰ, বাকী অলপ চলপ জেগাতহে মানে ধৰক কিছুমান ডিজাইনৰ বস্তু বা ডেক'ৰেটিভ ৱাল এনেকুৱা বনাই ৰাখিছে তেওঁলোকে। এইবোৰত আপোনাৰ বেঞ্চ লগাই ৰাখিছে মানুহ বহিব পৰাকৈ। এইখন হৈছে আপোনালোকৰ জাপানিজ গাৰ্ডেন, লিখা আছে জাপানিজ, নাজানো আৰু। গোটেই আপোনাৰ শিলেদি বনাইছে, শিলত এনেকুৱা আপোনাৰ বগা বগা কালাৰ কৰি থোৱা আছে গোটেইটো, বহুত ধুনীয়া দেখি এনে, ৰাতি বেছি ভাল দেখিব চাগে। কালি অ'পেন হৈছে যদিও ইয়াতে কামবিলাক এতিয়াও চলি আছে, কিছুমান কাম কৰি আছে তেওঁলোকে, এইবোৰ কাম চলি আছে এতিয়াও। ৱালবোৰত গোটেই ৱালবোৰত আপোনাৰ ৱাল আৰ্ট বনাই ৰাখিছে, বহুত ধুনীয়া ধুনীয়া। ইয়াতে এখন আঁহত গছো আছে, আঁহত গছৰ ছাইডত এইবোৰ গোটেই ৱালত আৰ্ট কৰি ৰাখিছে। এইবোৰ গোটেই ফ্লাৱাৰ পটছ,
এফালে মন্দির এটাও আছে এনেকাকে এইফালে বেঞ্চ লগাই রাখিছে গোটে মই আপোনাক মন্দিরও দেখাই আছো ইয়াতে ওপেন জিম এটাও আছে আগতে মই মন্দিরও দেখাইছো আপোনাক এইটো হৈছে মন্দির এইটো শিব মন্দির হয় এতিয়া বৰ্তমান এইটো ওপেন জিমৰ কাম চলি আছে তেওঁলোকে কাম কৰি আছে এইবোৰ গোটেই ওপেন জিম হয় বহুত ডাঙৰ নহয় বাৰু এওঁলোকে কাম কৰি আছে এখন হৈছে ৱৰ্কশ্বপ চেণ্টাৰ মই ওপৰৰ পৰা আপোনাক দেখুৱাইছোঁ ইয়াতে আপোনাৰ এটা ষ্টেজৰ নিচিনা বনাই থোৱা আছে প্ৰগ্ৰাম হ'লে আপোনাৰ তাতে হয় মানুহ ইয়াতে চিৰিবোৰত বহি পেলাই চাবৰ কাৰণে তোমালোকে বনাইছে ইয়াতে প্ৰগ্ৰাম হ'লে তাতে হয় মই আপোনাক ওপৰৰ পৰা গোটেই পাৰ্কটো দেখাই দি আছোঁ এইটো হৈছে এণ্ট্ৰি গেট আৰু পাৰ্কটো হৈছে এইফালে গোটেইটো এইফালে দেখিছে গোটেইটো পাৰ্ক হয় এইফালেও অলপমান আছে সেইফালে আপোনাৰ মন্দিৰটো আছে আৰু অপেন জিমটো আছে ইয়াৰ পৰা গোটেই পাৰ্কটো দেখি আপোনাৰ মই আপোনালোকে এড্ৰেছটো কৈ দিছোঁ আপোনালোকে যদি হলু ফালৰ পৰা আহে তেনেহ'লে আপুনি আদাবাৰী ব্ৰিজ পাৰ কৰিয়ে অলপমান আগত আহি পেলাই লেফ্ট চাইডে দেখিব আপোনাৰ পেণ্টালুন্স দেখিছে এইটো পেণ্টালুন্স আছে পেণ্টালুন্সৰ অপজিটতে আছে আৰু আপুনি যদি জালুকবাৰী ফালৰ পৰা আহে তেনেহ'লে ব্ৰিজটো নুঠাৰ আগতেই ৰাইট হেণ্ড চাইডে আছে আপুনি বলক মই তলৰ পৰা আৰু কিবা কিবি দেখাওঁ আপোনালোকক এইখিনি হয় সোমাই আপোনাৰ ৰাইট চাইডে একদম শেষৰ ফালে ইয়াতে আপোনাৰ জেগাই জেগাই বহুত ধুনীয়া ধুনীয়া ৱাল আৰ্ট কৰি ৰাখিছে দেখিব পাৰিছে সেইফালে ডাঙৰ দুটা কলহ বনাই ৰাখিছে তালৈকে যাওঁ বলক এই কলহ দুটা যে দেখিছে আপোনালোকে এই কলহ দুটাৰ মানে এটাৰে হাইট হ'ব অলমষ্ট আপোনাৰ 10 ফিটমান বহুত ৰদ পৰি আছে মেক্সিমাম আপোনাৰ ৱাল আৰ্টৰে কাম আছে ইয়াতে এইখনে আছিল আদাবাৰীত খোলা নতুন পাৰ্কখন গতিকে ভিডিঅ'টো আজি ইমানতে শেষ কৰোঁ মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব আজিলৈ ইমানেই নেক্সট ভিডিঅ' লগ পাম বাই বাই